যেহেতু দুৰ্গা পূজা আহিছে আৰু দুৰ্গা পূজা বুলি ক'লে জেলেপিৰ কথা মনলৈ আহে আৰু জেলেপি খাই পূজা চাবলৈ যোৱা আনন্দই সুকীয়া বা দুৰ্গা পূজা স্থলীত গৈ জেলেপি এখন কিনি খোৱাৰ সেই আনন্দই সুকীয়া। আৰু এতিয়া হোটেল ব্যৱসায়ীসকল সাজু হৈছে, কাৰণ পূজা আহিছে, জেলেপি সকলোকে খুৱাব লাগিব আৰু সেইভাৱে জেলেপি তৈয়াৰ কৰাত ব্যস্ত আছে আৰু জেলেপি ক্ৰয় কৰিবলৈ বিভিন্ন গ্ৰাহকসকল আহিছে, কাৰণ এটা পূজা পূজা লগা পৰিৱেশ। মই পোনে পোনে বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ জেলেপি কিনিবলৈ আহিছোঁ। হয়, পূজাৰ বতৰ যিহেতু জেলেপিটো খাবই লাগিব, সেইটো কাৰণে জেলেপি লৈ যাওঁ বুলি শুনিলোঁ। ইয়াতে পূজা আৰু জেলেপি এক এৰাব নোৱাৰা সম্পৰ্ক, একদম এৰাব নোৱাৰা সম্পৰ্ক। হয়, কিমান লৈছে এটা জেলেপি? এতিয়া আমি চাওঁ আৰু কিমান কি লওঁ, পেহীয়ে ল'ব, ময়ো লওঁ। মানে আজিৰ পৰা জেলেপি খোৱা আৰম্ভ হৈ গ'ল, পূজালৈকে খাই থাকিম। জেলেপি সকলোৱে লাগে, এইটো আমাৰ মানে পৰম্পৰা চলি আহিছে, আমি খালে ভাল লাগে, নহ'লে আধা ৰজন লাগে। পূজা আমাৰ যেতিয়া আপোনালোক সৰু আছিলে তেতিয়াও জেলেপি এতিয়া ইমান নাজানিছিলোঁ বাৰু, পইচা পাতিও নাছিলে, এতিয়া পইচা পাতিও আছে আৰু এতিয়া জানো মানে পূজা যে জেলেপি খাব লাগে বুলি। আমি মানে পুৰা ব্যস্ত জেলেপিত আৰু ঘৰলৈ পূজালৈ গ'লে জেলেপি আনিমেই, আধা কেজি হওক 1 কেজি পাৰোঁ, নহয় এপোৱা পাৰোঁ, কিবা এটা আনোৱেই, কিনিব লাগিব। পূজালৈ যোৱাৰ প্ৰতি কিনিমেই, নোখোৱাটো মানেই নাই, খামেই জেলেপি। আজি গহপুৰলৈ আহিলোঁ সেইকাৰণে জেলেপি ল'লোৱেই। এবাৰ জেলেপি খাই পূজা চাবলৈ ক'ত যোৱা হ'ব? এতিয়া আৰম্ভ হ'ব আৰু একদম আমাৰ গহপুৰৰ পৰা হাৱাজানলৈকে য'ত যেনেকৈ পাৰোঁ পূজাও চাম, জেলেপিও খাম, ঘৰৰ মানুহকো খুৱাম। এয়া জেলেপি সুন্দৰ সুন্দৰকৈ সজাই ৰাখিছে আৰু এয়া জেলেপি ক্ৰয় কৰিবলৈ আহিছে। বাইদেউ অকণমান এইবাৰ জেলেপিৰ মূল্য কেনেকৈ, কেজি প্ৰতি কিলোত কিমানকৈ ৰাখিছে? 200 টকাকৈ ৰাখিছোঁ, 200 টকাকৈ। আগতে বেছি আছিলে, এইবাৰ 200 টকাই কৰিছোঁ আৰু আগৰ নিচিনা। আহিব ট্ৰেফিক পইণ্টৰ ওচৰত দোকান আহিব, আহিছে আহিছে আহিছে। জিলাপিয়ে মেইন, জিলাপিয়ে বিক্ৰী হয় চবতকৈ বেছিকৈ। আপুনি কিমান দিন হ'ল আৰম্ভ কৰা? এতিয়া আৰম্ভ কৰা 4 দিনমান হ'ল, ভালেই হৈছে বাৰু। প্ৰথম দিনা এতিয়াবা মানুহে ক্ৰয় কৰি আছে, কিন্তু পূজা কেইদিনটো আৰু ভিৰ হ'ব, ভিৰ হ'ব, ভিৰ হ'ব, আহিব খাবলৈ চবেই। জেলেপিৰ লগতে কি কি ৰাখিছে এইবাৰ? বুন্দিয়া ভুজিয়া, এয়া বুন্দিয়া ভুজিয়া আহিব, চব অলপ কমাই দিম দামটো, দামো কমাই দিম বুলি কৈছে। আৰু যিহেতু পূজাৰ বতৰ আৰু জেলেপি খোৱাৰ আনন্দই সুকীয়া। আৰু এনেদৰে এতিয়া জেলেপি কিনিবলৈ গ্ৰাহকসকলে ভিৰ কৰাই দেখা গৈছে আৰু পূজা কেইটা দিনতো গহপুৰৰ বিভিন্ন প্ৰান্তত জেলেপিয়ে উভৈনদী হৈ পৰিব। আৰু এই মুহূৰ্তত আমি জেলেপি হোটেলৰ পৰিৱেশ দেখাবলৈ চেষ্টা কৰিলোঁ, কিয়নো গ্ৰাহকসকল আহিছে, জেলেপি ক্ৰয় কৰিবলৈ আৰম্ভ কৰিছে, কাৰণ দুৰ্গা পূজা আহিছে আৰু দুৰ্গা পূজাত জেলেপি খাই আনন্দ লোৱাৰ তাৰ সুকীয়া এক আমেজ আছে। আৰু সেই উদ্দেশ্যে এতিয়া জেলেপি তৈয়াৰ কৰাত ব্যস্ত হৈ আছে হোটেল ব্যৱসায়ীসকল। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ।